এজাক বৰষুণতে উটি ভাঙি যায় মহানগৰীৰ অভিজাত্য। প্ৰতিশ্ৰুতিৰ পিছত প্ৰতিশ্ৰুতি দিছে, কিন্তু ন ন অঞ্চললৈ প্লাবিত হৈছে কৃত্ৰিম বান। কাৰ ভুলৰ বাবে জমৰ যাতনা ভুগিছে মহানগৰবাসীয়ে, এয়া সকলোৰে পৰিচিত মহানগৰীৰ দৃশ্য। এজাক বৰষুণ দিলেই গৃহবন্দী হ'বলগীয়া হয় মহানগৰবাসী, কিন্তু কাৰ ভুলৰ বাবে এই পৰিৱেশ? কোনে য'তে ত'তে পেলাইছে জাবৰ? কোনে দিছে য'তে ত'তে অট্টালিকা বনোৱাৰ অনুমতি? কিন্তু এটা কথা নিশ্চিত, মহানগৰীৰ কৃত্ৰিম বানে চিনি নাপায় ধনী দুখীয়া, কোনো চৰকাৰী বেচৰকাৰী আমোলা বিষয়া বা কৰ্মচাৰী। ইয়াৰ এক জ্বলন্ত উদাহৰণ চাওক। গুৱাহাটী মহানগৰীত কৃত্ৰিম বানৰ যিটো সমস্যা, সেই সমস্যা নতুনকৈ কোৱাৰ কোনো প্ৰয়োজন নাই। কিন্তু অভিযোগ একাংশ মহানগৰবাসীৰ যে অপৰিকল্পিত ব্যৱস্থা আৰু জধে মধে যিবোৰ অট্টালিকা বনোৱাৰ যিবোৰ অনুমতি দিয়া হৈছে, সেই অনুমতি দিয়াৰ কাৰণে পানী ওলাই যোৱাৰ ব্যৱস্থা নথকাৰ কাৰণে গুৱাহাটী মহানগৰীৰ বিভিন্ন স্থানত, বিশেষকৈ ন ন স্থানত এতিয়া কৃত্ৰিম বানৰ সমস্যাই দেখা দিছে। এই মুহূৰ্তত মই যিটো পথত উপস্থিত আছোঁ, এইটো পথ হৈছে মথুৰা নগৰৰ অসমী পথ। আৰু আপুনি শুনি আচৰিত হ'ব, এই অসমী পথত আধা ঘণ্টাৰ বৰষুণ দিলে একঁকাল পানী হয়, আৰু একঁকাল পানীৰ মাজত কিন্তু অন্যান্য মহানগৰবাসীৰ লগতে সহবাস কৰে গুৱাহাটী উন্নয়ন বিভাগৰ মুখ্য কাৰ্যবাহী বিষয়াজনেও। এওঁ হৈছে গুৱাহাটী মহানগৰ উন্নয়ন প্ৰাধিকৰণৰ মুখ্য কাৰ্যবাহী বিষয়া কে জে হিলালী। আনৰ কথানো কি ক'ম, জি এম ডি এৰ চি অ' থকা অঞ্চলৰ অৱস্থা চাওক। এজাক বৰষুণতে গৃহবন্দী হ'বলগীয়া হয় খুদ জি এম ডি এৰ বৰমূৰীয়া। হয়, এই দৃশ্য মহানগৰীৰ মথুৰা নগৰৰ, আৰু তেওঁৰ খবৰ ল'বলৈ যোৱা সকলেও এনেদৰে দূৰৈৰ পৰাই খবৰ লৈ উভতিবলগীয়া হয়। প্ৰশ্ন হয়, কাৰ ভুলৰ বাবে মথুৰা নগৰত এই পৰিৱেশ? হয় ছাৰ, থাকে এই অসমী পথত থাকে। অসমী পথতো ভাল পানী হয়, একাঠো পানীও হয়, এতিয়াও কিজানি পানী শুকুৱাই নাই ভালদৰে। কিন্তু এইবাৰ বানপানী যিটো হৈছিলে, এতিয়া বেছি হৈছে কিবা? এইবাৰ বহুত পানী হৈছে, এইবাৰ বহুত পানী, মানে একে নেথেৰি 4-5 দিন পানী আছে। মানুহ বহুত মানে দিগদাৰ হৈছে চলাচল, আমি দোকান বন্ধ ৰাখিছোঁ 4 দিন। এই মেইন ৰোডটো ওখ হৈ যোৱাৰ পিছত আমাৰতো টোটেলি ডাউন হৈ গ'ল। ডাউন হৈ যোৱাৰ পিছত মেইনটো যিহেতু আপ হৈ গ'ল, আপ হৈ যোৱাৰ পিছত আমাৰ এই অসমী পথৰ পানীটো এতিয়া হেৰি নাযায়। কোনে দিছে জধে মধে ঘৰ নিৰ্মাণৰ অনুমতি? ভুক্তভোগী খুদ জি এম ডি এৰ চি অ', বাকীবোৰ পোৱাৰ প্ৰয়োজনেই নাই। কেমেৰা পাৰ্চন ধনজিতৰ সৈতে লক্ষ্যজিৎ গোহাঁই, ৰিপোৰ্ট এন কে টিভি।